আজি এটা আকৌ মই নতুন ৰেচিপি লৈ আহিছোঁ। এইটো হ'ল খৰিচা আৰু সৰু মাছৰ ভজা। এয়া তেল মই দিলোঁ কেৰাহীত, এয়া দেখিছে। ইয়াতে মই অকণমান মিঠি গুটি দিম, অকণমান মিঠি গুটি দি দিছোঁ। এতিয়া মই খৰিচাখন দিম। এয়া খৰিচা, এয়া ঘৰতে বনাই থোৱা খৰিচা। খৰিচা মাছৰ ভজাখন মোৰ বৰ প্ৰিয়, আপোনালোকেও কেনেকুৱা পায় খাব চা ক'ব খাই। এয়া মই দি দিছোঁ। এইটো বেছি হেৰি নাই, বেছি দেৰি নালাগে, পটককৈ হোৱা। এয়া নিমখ দিলোঁ, এয়া হালধি দিলোঁ, ইয়াতে মই এয়া মাছ দিছোঁ। এইকেইটা মাছ সৰু মাছ, পুঠি মাছ, শিঙৰা মাছ, এনেকৈ কিবা সৰু সৰু মাছ মই ভাজিছোঁ। খৰিচাৰ গোন্ধটোৱে বৰ মজা লাগে, ইমান ভাল লাগে নহয়। আপোনালোকো আছে যদি বনাই খাব খৰিচা। এয়া আমাৰ খৰিচা মাছৰ হৈ গ'ল। ইয়াতে মই অকণমান নৰসিংহ পাত ছটিয়াই দিছোঁ, নৰসিংহ পাত। এয়া হৈ গৈছে, এয়া মই গেছ অফ কৰি দিছোঁ। এয়া আমাৰ খৰিচা মাছৰ হেৰি হৈ গ'ল। এই কেনেকুৱা পায় আপোনালোকে ক'ব, যদি ভাল পায় মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰিব, লাইক কৰিব আৰু কাষতে থকা ঘণ্টাটো বজাই দিব।